ষ্টাইলৰ আন এটা ব্লগলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। মাই লাইফ মাই ষ্টাইল এয়া মধুস্মৃতিৰ সৈতে আপোনালোক। আজি মই লৈ আহিছোঁ আপোনালোকলৈ দুটা ৰেচিপি, আমলখিৰ ৰেচিপি। আমলখিৰ গুণাগুণ কৈ থাকিলে শেষ নহয়, বহুত তাৰ গুণাগুণ। আমলখিৰ ইংলিছত কোৱা হয় ইণ্ডিয়ান গুজবেৰী আৰু চাইণ্টিফিক নেমটো হৈছে ফাইলেণ্ঠাছ এম্বলিকা। আমলখি প্ৰচুৰ পৰিমাণে ভিটামিন চি পোৱা যায়, ফসফৰাছ, মিনাৰেলছ, কেলছিয়াম। সংস্কৃতত আমলখিক আমলখি বুলিয়ে কয় আৰু আমি অসমীয়াত চবে সেই সংস্কৃত নামটোকে ব্যৱহাৰ কৰোঁ, আমলখি। আমলখিত প্ৰচুৰ পৰিমাণে ফাইবাৰ আছে আৰু তাক যদি আমি মুৰাব্বা ৰূপত খাওঁ, মুৰাব্বা বনাই খাওঁ, তাত প্ৰচুৰ পৰিমাণে ফাইবাৰ পোৱা যায়। আমলখিক আপুনি আচলতে যি ৰূপতেই নাখাওক, তাৰ গুণাগুণ কেতিয়াও শেষ নহয়। সি কেঁচাকেই হওক বা শুকানকেই হওক, আচাৰেই হওক বা মুৰাব্বাই হওক, আজি আপোনালোকলৈ মই লৈ আহিছোঁ আমলখি আচাৰ আৰু আমলখিৰ মুৰাব্বা। মুৰাব্বা এটা চুইট ডিছ। প্ৰেগনেঞ্চি মহিলাই যদি আমলখিৰ মুৰাব্বা খায় তেওঁলোকে বহুত উপকাৰ পাব, বহুত বেনিফিটছ আছে আমলখি মুৰাব্বাৰ। আৰু যদি আস্থমা বা ব্ৰংকাইটিছৰ প্ৰব্লেম আছে তেতিয়াহ'লে আমলখিৰ জুচ দিনটোত যদি দুবাৰকৈ খায় যথেষ্ট ভাল হয়। এচামুচ আমলখিৰ জুচ আৰু এচামুচ মৌ জোল যদি মিলাই দিনটোত দুবাৰকৈ খায় আস্থমা আৰু ব্ৰংকাইটিছৰ পৰা বহুত ৰেহাই পাব। আৰু মই মাজে মাজে কৈ যাম আপোনালোকক আমলখিৰ গুণাগুণৰ বিষয়ে। প্ৰথমতে আমি চাই লওঁ আমলখিৰ আচাৰ। চবেই বনাব জানে, আজি মইনো কেনেকৈ বনাওঁ আমলখি আচাৰ তাকে আপোনালোকক আজি দেখাওঁ। বলক, এয়া আমলখিখিনি বইল কৰি ল'লোঁ। বইল কৰি ল'লোঁ লৈ এয়া চাওকচোন, নিজে নিজে এয়া এনেকৈ গুটিখিনি গুচাই দিব পাৰি। এনেকৈ লাহে লাহে মই ডাঙৰ ডাঙৰ আমলখিকেইটাৰ পৰা গুটিটো গুচাই লওঁ। সৰু আমলখিকেইটাৰ পৰা গুটি নুগুচালেও হ'ব চাগে, সেইকেইটা তেনেই অকণমানি। এইকেইটা সেই ফ্ৰণ্টৰ মানুহ ঘৰৰ পৰা দিছিলে এইকেইটা আমলখি, আৰু ডাঙৰ ডাঙৰকেইটা মই কিনি আনিছিলোঁ বজাৰৰ পৰা। সৰু সৰুকেইটা দেখিবলৈ বেয়া আমলখিকেইটা, কিন্তু খাবলৈ বৰ সোৱাদ আকৌ এইকেইটা। এইকেইটা দেখিছেনে, এনেকৈ গুচাই দিলে মানে আমলখিকেইটা বৰ সৰুৱে হৈ যাবগৈ, ভাঙিও যাব পাৰে একেবাৰে অকণি অকণি যে। মই সেইকাৰণে সৰুকেইটাৰ পৰা গুটিটো নুগুচাওঁ, ডাঙৰ ডাঙৰ আমলখিকেইটাৰে গুটিটো গুচাই দিম এনেকৈ। এয়া দেখিছেনে, এনেকৈ হাতেৰে গুচাই দিব পাৰি। কুকাৰত মই বইল কৰি লৈছিলোঁ। এয়া তেল গৰম কৰিছোঁ, মিঠাতেল। মিঠাতেল মই ডেৰ কাপমান দিলোঁ। মিঠাতেলখিনি গৰম হয় মানে আপোনালোকক মই মছলাখিনি দেখাই দিওঁ, মই কি কি মছলা দিছোঁ। এয়া মছলা আপোনাৰ ডেৰ চামুচ ৰেড চিলি পাউডাৰ, এক চামুচ ধনিয়া, এক চামুচ জিৰা গুড়ি, তাৰপিছত এক চামুচ নহয় আৰু আধা চামুচমান হিং দিছোঁ। তাৰপিছত এয়া পাঁচফোৰণ মিক্স আছে, এয়া মানে ক'লা জিৰা, বগা জিৰা, চফ, চবৰে এক চামুচ দি দিছোঁ। সৰিয়হ এক চামুচ, মেথি এক চামুচ, চফ এক চামুচ, বগা জিৰা এক চামুচ, সেইখিনিয়ে। আপোনালোকে জানেই পাঁচফোৰণত কি কি থাকে আৰু সেইখিনিয়ে। চবৰে এক চামুচ এক চামুচতে মই পাঁচফোৰণটো নিজে বনাই ল'লোঁ তাৰমানে। এয়া এয়া দেখিছেনে, ক'লা জিৰা, বগা জিৰা, মেথি, সৰিয়হ, গোটেইখিনি চবৰে এক চামুচ মই মিলাই লৈছোঁ এয়া। আৰু তেল একদম ধোঁৱা ওলাই যোৱালৈকে গৰম হ'বলৈ দিম। এয়া ধোঁৱা ওলাই গ'ল, এতিয়া মই গেছটো অফ কৰি দিছোঁ, অলপ ঠাণ্ডা হ'বলৈ দিছোঁ। অকণমান ঠাণ্ডা হোৱাৰ পিছত মই এইখিনি দি দিম। এইখিনি অকণমান ঠাণ্ডা হৈছে, এতিয়া মই পাঁচফোৰণখিনি দি দিম। এয়া পাঁচফোৰণ, আকৌ কৈ দিছোঁ পাঁচফোৰণত মই এয়া সৰিয়হ দুচামুচ দি দিছোঁ ইয়াত। এয়া সৰিয়হ দুচামুচো আছে, ক'লা জিৰা, বগা জিৰা, মেথি, চফ, সেইখিনিয়ে। আৰু অজৱাইন দি দিছোঁ, অজৱাইন মই অকণমান অজৱাইন ইয়াত থকাতকৈ মই এচামুচ ইয়াত বেছিকৈ দি দিলোঁ। সেইখিনি গোটেইখিনি
गैस तो ऑफ कर दिसु ऑफ होय आसे गैस तो एतिया मय आमलोकी खिनि दिदि गैस तो ज्वलाई दी ज्वल गैस तो मसला खी मैं मसला डेर चामच रेड चिली पाउडर एक चामच धनिया एक चामच जीरा आधा चामच हिंग मैं निमख दी दी एक चामच बॉइल करोते मैं अकख दी अकख दी पाँच मिनट मान मैं इनके भाजीम जाते आमलखी थका पानी शुका जाए जीतु मैं आचार तो लगे बॉइल कर बनाने अपनी आचार एक दिनाखने खा पड़े अलग देरी इनके तार पास ठंडा हमें आम बटल भरा थ एया आमलखी आचार बना खीर मुरब्बा बनाबर कारण एक आमलखी लैसो आमलखी कटा मुरब्बा बनवार आगते आम एनेके अकनमान कोसी लब लागिबो जाते मिठातो यार भितर हुमाय जाय हातत अकमान सेका लागिबो आरो किन्तु भाल बस्तु खाबला अकमान कष्ट करिबो लागिबो आरो मैं पानी एक गिलास मान दीसू पानी खी उतल उतल गमलखी क्या तक दीम और गेस तो अफ कर तमें आमलखी खी बल नक गरम पानी आमलखी क्या थोड़ी ढाक मार पानी उतल मैं गेस अफ कर आमलखी इतना एघंटार कारण ढाक मार उठाई उठा जिमान पारो हिमान माने सेपिबले चेष्टा करिसो एघंटा हो जोर पिछत मैं एकटा उठाई थैछो आमलखी किटा अलग देरी एनेके थाकक मुरब्बा बनाबर कारणे पानी एक कप दिसो मुरब्बा खी रोद शुकुआई ललो अक गरम पानी तिया थी एघंटाम मैं एकदम उतला पानी तिया थी तार पद तीन घंटाम रोद शुकुआई ललो तार पद मैं चेनी पानी ये उतल चेनी पानी कारण मैं लैसो एक कप पानी और एक कप चेनी चेनी
চেনিখিনি অকণমান গলিবলে দিম এয়া চেনিখিনি অকণমান গুলি গলে আৰু মানে অকণমান ডাঠ হলে এখিনি দি দিম गैस तो सीम करी एने के एक घंटा मन एक इतना थोड़ी दिन लोगों टेक बॉईल हुई थकी बोल एक बड़े जेटियाल के आमलोखी की तरह रंग खोलोनी न हो जेटियाल के एने के बॉईल हुई थकी बोल ইয়াতে ইলাচি এটা দি দিব লাগে এনেকে খুলি এইখিনি এনেকে বইল হৈ থাকক সিমত থৈ দিম গ্যাসটো প্ৰায় এক ঘণ্টামান এনেকে সিজি থাকিবলৈ দিম এয়া চক মুৰাব্বা হৈ গৈছে আমলখি মুৰাব্বা আপোনাক যদি চেনি পানীখিনি পনিয়াকে দরকার হয় তেতিয়া হলে এনেকে ইমানতে থৈ দিব মই আৰু অকমান ডাট কৰিম সেই কাৰণে মই আৰু অকমান খিজাই আছো আৰু সকছন কালৰটো এনেকুৱা হৈ যাব লাগিব একদম ব্রাউন কালৰ হৈ যাব লাগিব তেতিয়া লৈকে খিজাব লাগিব মই গেছটো সিমত থৈ দিছিলোঁ সিমত থৈ এনেকে খিজাই আছিলোঁ এয়া হৈ গৈছে মোৰ মুৰাব্বা এয়া সকছন এয়া একদম মানে লালমোহনৰ নিচিনা এনেকুৱা ৰং এটা উঠি গৈছে একেবাৰে দেখিছেনে এয়া হৈ গ'ল মোৰ মই গেছ অফ কৰি দিছোঁ আৰু এনেকেই মই এক ঘণ্টামান ঢাকি থৈ দিম এক ঘণ্টা নহয় বেছিয়ে থ'ব লাগে এনেকৈ থৈ দিলে দুই তিনি ঘণ্টাৰ পিছত আপোনাৰ খাবলৈ খুব ধুনীয়া হ'ব এয়া দেখিছেনে এয়া মোৰ মুৰাব্বা হৈ গৈছে মই এয়া প্ৰায় পাঁচ ঘণ্টামানৰ পিছত এয়া উলিয়াই চাইছোঁ এয়া চাওকচোন এয়া কনচিষ্টেঞ্চিটো এনেকুৱাই হ'ব লাগে এইটোৰ এয়া চাওকচোন মই হাতেৰে দেখাই দিছোঁ একেবাৰে গোলাপ জামুনটোৰ নিচিনাই হৈছে চাওকচোন এয়া দেখিছেনে একদম গোলাপ জামুনৰ নিচিনা হৈছে চফ্ট একেবাৰে আজি তাকে আমলখিৰ দুটা ৰেচিপি আপোনালোকে আগবঢ়ালো কেনেকুৱা পালে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আপোনালোকে এবাৰ নিজে বনাই খাই মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া নটিফিকেশ্যনৰ সৈতে আপোনালোক নটিফাই হৈ থাকে আৰু নতুন কণ্টেণ্টৰ সৈতে নতুন ভিডিঅ' লৈ মই আপোনালোকৰ মাজলৈ আকৌ আহিম তেতিয়ালৈকে হাঁহি থাকক ভালকৈ থাকক